work and energy. Okay, work and energy. Work and energy. Okay, work and energy माने की what do you mean work and energy? Okay, work energy माने इसे work first you have to know the meaning of work. Okay, work means the work is said to be done only if an object changes its position due to force applied on it. Okay, the work is said to be done. Firstly, work is said to be done when object changes its position. Okay, when object changes its position due to force applied on it. Work is said to be done when object changes its position due to force applied on it. Okay, setia jikono bostu ki kore object to position to change kore ketia setia tumi tate ki koriba force apply koriba setia tumi tate force apply koriba example hobo pare yare examples hobo pare tumi ki kori aso tumi trolley ehon tumi লৈ যাই আছো পার্সন আর পুশিং এ কার্ট ওকে ইয়াতে ফার্স্ট এক্সাম্পল ইজ এ পার্সন তোমালোকর বুকত এটো এক্সাম্পল আছে এ পার্সন পুশিং এ কার্ট পুশিং এ কার্ট সেটা মানুহ এজনে ট্রলি এখন কি কৰি আছে ঠেলি লৈ যাই থাকিব তাক ওয়ার্ক বুলিব কিন্তু তুমি এখন পকী ওয়াল এখনত এই বোর্ডখনত তুমি এনেকৈ ফোর্স এপ্লাই দিছো ওকে তুমি ফোর্স দি আছো এনেকৈ ঠেলি আছো কিন্তু বোর্ডখনে কি কৰা নাই কোনো পজিশনটো চেঞ্জ কৰা নাই তুমি ফোর্স এপ্লাই কৰিছা কিন্তু বোর্ডখনে পজিশনটো কি কৰা নাই পজিশনটো চেঞ্জ কৰা নাই আমি যদি বোর্ডখনত এনেকৈ ফোর্স দিও এটা বোর্ডখনে কি কৰে নকৰিব পজিশনটো চেঞ্জ নকৰিব তেতিয়া তোমাক কি তেতিয়া কি বুলি নকয় ওয়ার্ক কৰা বুলি বা কাম বুলি নকয় ওয়ার্ক বুলি নকয় তুমি আৰু এটা এক্সাম্পল হ'ব পাৰে যে তুমি ওয়ার্ক বুলি নকয়া যেনেকৈ তুমি এখন পকী ওয়াল এখনত তুমি কি কৰি আছা তুমি এখন পকী ওয়াল এখনত পুশ কৰি আছা ফোর্স এপ্লাই কৰি আছা কিন্তু ওয়ালখনে কি কৰা নাই পজিশনটো চেঞ্জ কৰা নাই তাক তুমি ওয়ার্ক বুলি ক'ব নোৱাৰা আৰু কেনেকুৱা হ'ব পাৰে সুইমিং হ'ব পাৰে সুইমিং আন্ডাৰ এক্সাম্পল ইজ দা সুইমিং ইজ অলসো এ ওয়ার্ক এনেকৈ তোমাৰ বুকত আছে বহুতকেইটা আছে দে আৰ মেনি এক্সাম্পলছ ইন ইয়ৰ বুক অ'কে ইউ কেন চি ইট ৰানিং অৰ জগিং চুইমিং পুচিং এ মুভিং বক্স অৰ এ ৰেম প্লেয়িং আউটডোৰ গেমছ দিছ ইজ এ গুড এক্সাম্পলছ অফ ৱৰ্ক অ'কে এইকেইটা আছিলে ৱৰ্কৰ এক্সাম্পল বা ৱৰ্কৰ ডেফিনেশ্যন নেক্সট আহিব এনাৰ্জি আমাৰ এতিয়াতো আমি ৱৰ্কটো চাই ল'লোঁ এতিয়া আমি কি চাম এনাৰ্জি চাম এনাৰ্জি তোমালোকে এইটো বহুত শুনি আছা এনাৰ্জি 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 বহুত শুনি আছা কিন্তু এনাৰ্জি মানে কি হ'ব দ্য এবিলিটি অৰ কেপাচিটি টু ডু ৱৰ্ক দেট ইজ কল এনাৰ্জি দ্য এবিলিটি অৰ কেপাচিটি to do work
ইট ইজ কল ইট ইজ কল এনার্জি এনার্জি মানে কি চোৱা দ এবিলিটি অর ক্যাপাসিটি টু ডু ওয়ার্ক ইট ইজ কল এনার্জি এনার্জি বস্তুটো হৈছে তোমাৰ সেইখিনি এবিলিটি থাকিব লাগিব সিমানখিনি তোমাৰ ক্যাপাসিটি থাকিব লাগিব সেই কামটো কৰাৰ কাৰণে তাক ক'ব এনার্জি এনার্জিটো কম হ'ব পাৰে বেছি হ'ব পাৰে এটা ক্লাছ ফাইভৰ তোমালোকে ক্লাছ ফাইভৰ ষ্টুডেণ্ট এজনক যদি কয় বোলে তুমি ছিক্সটি কেজি ওজনৰ বেগ এটা তুমি টানা জেনেৰেলি তুমি নোৱাৰিবা বিকজ ইউ ডোণ্ট হেভ ছাচ টাইপ অফ এনাৰ্জি কিন্তু এজন ইয়ং মানুহ 25 ইয়াৰ্ছ বা 25 to 30 ইয়াৰ্ছৰ এজন অল্ড মানুহক যদি কয় বোলে এই 60 কেজিৰ বেগটো উঠাই লৈ যোৱা এজন জেনেৰেল পাৰ্চন হিচাপে উঠাই লৈ যাব ইমান কোনো ডাঙৰ কথা নহয় কিয় কাৰণ সেই মানুহজনৰ তাত সেই এনাৰ্জিটো থাকিব সেই এবিলিটিটো থাকিব সেই কেপাচিটিটো থাকিব য'ত নেকি 60 কেজিৰ ওজন নিব পাৰিব কিন্তু তুমি ক্লাছ ফাইভৰ ষ্টুডেণ্ট এজনে গতিকে নোৱাৰিব এইটো জেনেৰেলি নোৱাৰিব গতিকে সেইখিনি কেপাচিটি বা এবিলিটি তোমালোকৰ নাই গতিকে সেই কেপাচিটি এবিলিটিটো কাম কৰিবৰ কাৰণে যিটো কেপাচিটি আৰু এবিলিটি লাগে তাকে কয় এনাৰ্জি এনাৰ্জি তাকে কয় তোমাৰ সেইখিনি এবিলিটি থাকিব লাগিব সেইখিনি কেপাচিটি থাকিব লাগিব তাকে কি ক'ব এনাৰ্জি বুলি ক'ব এতিয়া তোমাৰ তাৰপিছত আহিব এনাৰ্জি গিভিং ফুড উই গেট এনাৰ্জি টু ডু ৱৰ্ক ফ্ৰম ফুড আইটেমছ ৰিচ ইন কাৰ্বহাইড্ৰেটছ এণ্ড ফেটছ আমিতো এতিয়া এনাৰ্জিটো পঢ়ি ল'লোঁ অ'কে কিন্তু এনাৰ্জি আমি ক'ৰ পৰা পাওঁ এনাৰ্জি পাবলৈ আহিলে এনাৰ্জি পাব লাগিলে তুমি কি কৰিব লাগিব কাৰ্বহাইড্ৰেটছ আৰু প্ৰটিন লাগিব কাৰ্বহাইড্ৰেটছ এণ্ড প্ৰটিনছ চৰি প্ৰটিনছ নহয় কাৰ্বহাইড্ৰেটছ এণ্ড ফেটছ কাৰ্বহাইড্ৰেটছ এণ্ড ফেটছ এতিয়া কাৰ্বহাইড্ৰেটছ এণ্ড ফেটছ তুমি য'ত পাবা তাক কি বুলি ক'ব এনাৰ্জি গিভিং ফুড অ'কে কাৰ্বহাইড্ৰেটছ আৰু ফেটছ তুমি য'ত পাবা তাক কি বুলি ক'ব এনাৰ্জি গিভিং ফুড ইয়াতে আমি কি পালোঁ ইয়াতে আমি কি পালোঁ এনাৰ্জি এনাৰ্জি কি এবিলিটি অৰ কেপাচিটি টু ৱৰ্ক ডেট ইজ কল এনাৰ্জি আৰু এনাৰ্জি পাব লাগিলে আমি কি লাগিব কাৰ্বহাইড্ৰেটছ লাগিব আৰু ফেটছ লাগিব কাৰ্বহাইড্ৰেটছ এণ্ড ফেটছ আৰু কাৰ্বহাইড্ৰেটছ আৰু ফেটছ য'ৰ পৰা পাম তাক কি বুলি ক'ব এনাৰ্জি গিভিং ফুড অ'কে গোটেইকেইটাৰ ক্লিয়াৰ এনাৰ্জি কি বুলি ক'ব এবিলিটি অৰ কেপাচিটি টু ডু ৱৰ্ক এণ্ড য'ৰ পৰা পাম ফ্ৰম হুইচ অবজেক্ট উই গেট দ্য এনাৰ্জি ডেট ইজ কল এনাৰ্জি গিভিং ফুড আৰু সেইকেইটা কোনকেইটাৰ পৰা আমি এনাৰ্জি পাওঁ সেইকেইটা হৈছে কাৰ্বহাইড্ৰেটছ আৰু ফেটছ তাৰ পৰাই তুমি এনাৰ্জি পাবা আৰু বেলেগ একো নাই অ'কে কাৰ্বহাইড্ৰেটছ আৰু ফেটছৰ পৰা তুমি এনাৰ্জি পাবা এতিয়া তুমি ইয়াতে চাব লাগিব এনাৰ্জি তুমি ক'ৰ ক'ৰ পৰা পাবা কাৰ্বহাইড্ৰেটছ আৰু ফেটছ তুমি ক'ৰ পৰা পাবা এতিয়া টপিকটো আহিব কাৰ্বহাইড্ৰেটছ আৰু ফেটছ তুমি ক'ৰ পৰা পাবা ফ্ৰুইটছ পটেটো চুগাৰ এইবিলাক হ'ব পাৰে এক্সাম্পল হ'ব পাৰে এনাৰ্জি গিভিঙৰ ফুড এক্সাম্পল দেই এইটো কিন্তু এনাৰ্জিৰ ফুড এক্সাম্পল নহয় কিন্তু এইটো এনাৰ্জি গিভিঙৰ ফুড মই লিখি দিওঁ ইয়াতে নহ'লে কনফিউজ হৈ যাবা এনাৰ্জি গিভিং ফুড এক্সাম্পল আমি ইয়াতে লিখি এনাৰ্জি গিভিঙৰ কি ফুড হ'ব পাৰে ফ্ৰুইটছ ফ্ৰুইটছ চুগাৰ অইল অইলৰ পৰা আমি কি পাম ফেটছ পাম অইল আৰু কি পাম আৰু পাম আমি বাটাৰ এক্সেট্ৰা বুকত আছে এক্সাম্পলকেইটা ধুনীয়াকৈ আছে বুকত তুমি এনাৰ্জিত চাই ল'বা এনাৰ্জি বুলি কোৱা টপিকটোত চাই ল'বা তাতে কি আছে বহুতকেইটা এক্সাম্পল আছে এক্সাম্পলকেইটা চাই ল'বা কি কি ফ্ৰুইট চুগাৰ অইল বাটাৰ এক্সেট্ৰা এইবিলাকৰ পৰা আমি কি পাওঁ এনাৰ্জি পাওঁ এতিয়া নেক্সট আহিব টাইপছ অফ এনাৰ্জি এতিয়া আমি অলপ আগতে কি পঢ়িছিলোঁ এনাৰ্জি এনাৰ্জি কি হয় এতিয়া আমি এনাৰ্জিনো কিমান প্ৰকাৰৰ হাউ মেনি টাইপছ অফ এনাৰ্জি এনাৰ্জিটো আমি কিমান টাইপৰ আছে আমি এতিয়া চাই ল'ম ফাৰ্ষ্ট পইণ্ট ইজ মেকানিকেল এনাৰ্জি মেকানিকেল এনাৰ্জি নাম্বাৰ টু
হিট এনার্জি নাম্বার থ্রি ইলেকট্রিক্যাল এনার্জি নাম্বার ফোর উইন্ড এনার্জি নাম্বার ফাইভ লাইট এনার্জি নাম্বার সিক্স সোলার এনার্জি নাম্বার এইট সাউন্ড এনার্জি সরি নাম্বার সেভেন ক্যান ইউ সি ওকে দেখা মনে ন সোলার এনার্জি অ্যান্ড সাউন্ড এনার্জি সিক্স সোলার এনার্জি অ্যান্ড সেভেন সাউন্ড এনার্জি এইটা আসলে আমার কি টাইপস অফ এনার্জি আমি কেইটা পড়িলো এনার্জি সেভেন টাইপস অফ মেকানিক্যাল এনার্জি হিট এনার্জি ইলেকট্রিক্যাল এনার্জি উইন্ড এনার্জি লাইট এনার্জি সোলার এনার্জি অ্যান্ড সাউন্ড এনার্জি আমি ইয়ার ডেফিনেশনটো নেক্সট ভিডিওত পঢ়িম ওকে